এখন আপোনাৰ 2023 মডেল হয় 3 মাহ বা 4 মাহ হৈছে ৰানিং মাত্ৰ 2300 কিলোমিটাৰ হৈছে মাত্ৰ 3-4 মাহৰ পুৰণা গাড়ী চাওক আপোনালোকে হয় ইয়াত আপোনাৰ 360 ডি কেমেৰা আছে এলটিডি চাওক হয় কিমান ধুনিয়া এক্সট্ৰাকে লগোৱা নাই কোম্পানী ফিটেড হয় টপ মডেলটোৱে হয় 2023ৰ হয় 2023ৰ দেখক চাওক কি পৰিমাণৰ ষ্টক মেট্ৰ' হস্পিটেল আপোনালোকে দেখিছে এয়া মেট্ৰ' হস্পিটেল আপোনালোকে যদি নগৰ ঢিং গেটেদি মেট্ৰ' হস্পিটেল অভিমুখে আহে তেতিয়াহ'লে হাতৰ সোঁহাতে আপোনালোকে ডিভি প্ৰিমিয়াম কাৰ একদম মেট্ৰ' হস্পিটেলৰ গাতে লাগি আছে ডিভি প্ৰিমিয়াম কাৰ আপোনালোকে দেখিছে এয়া এক বৃহৎ ডিলাৰ ইয়াতে আছে আৰু যেতিয়া মই ভিতৰ চলাত সোমাই যাম তেতিয়া আপোনালোকে আৰু দেখিবলৈ পাব যে গাড়ী চব নতুন নতুন আপোনালোকে যদি 20, 21, 22, 23 মডেলৰ গাড়ী বিচাৰে তেতিয়াহ'লে ডিভি প্ৰিমিয়াম কাৰত পাব অতি সহজে পাব এয়া চাওক ষ্টক আপোনালোকক দেখুৱাইছোঁ আৰু তেওঁলোকৰ পাৰ্কিঙো মই যোৱা ভিডিঅ'ত দেখুৱাইছিলোঁ যিসকলে ভিডিঅ'টো চাইছে যোৱাটো তেওঁলোকে গম পায় এয়া চাওক কি পৰিমাণৰ ষ্টক গতিকে বহুত গাড়ী আছে চব নতুন নতুন মডেলৰ আছে 20, 21, 22, 23 মডেলৰ গাড়ী ইয়াতে বেছি আছে আৰু এইগৰাকী দাদা স্বত্বাধিকাৰী দাদা বাবলুদা আৰু বাবলুদাৰ কব নাম মই শ্বৰ্টত বাবলুদা বুলি মাতিছোঁ যিহেতু নমস্কাৰ মোৰ নামটো শ্ৰী সুশ্ৰত কুমাৰ নাথ হয় হয় এনে বাবলু বুলি চবে মাতে আৰু বাবলুদা বুলি মাতে হয় ঠিক আছে একদম কম বাজেটত আপোনাৰ ডিভি প্ৰিমিয়াম কাৰত কিমান টকাৰ ভিতৰত ষ্টাৰ্ট আছে কম বাজেট ধৰি লওক 1.5 লাখ টকা মানত 4-5খনমান গাড়ী আছে মোটামুটি গোটেইখিনি ভাল গাড়ী আছে পাৰ্কিঙত আছে গাড়ীবোৰ আচ্ছা আজি বতৰটো বেয়া বৰষুণৰ বতৰ সেইটোকে হয়তো দেখাবলৈ অকণ অসুবিধা হৈ যাব হয় হয় বোকা আছে পাৰ্কিঙত হয় বহুত বোকা আছে হয় আচ্ছা ঠিক আছে আমি ইয়াৰ পৰা আৰম্ভ কৰিম হয় আমি হয় ঠিক আছে আপুনি বাহিৰৰ পৰা দেখুৱাব আপোনাৰ ইচ্ছা কাৰণ বৰষুণো দি আছেতো আচ্ছা ঠিক আছে বাহিৰৰ পৰাই কৰোঁ বৰষুণ দি আছে বৰষুণ বেছি পৰিলেও আমি ভিতৰত গ'লে কথা নাই হয় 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 ঠিক আছে হয় এখন আপোনাৰ বেলিনো হয় হয় আলফা মডেল আপোনাৰ টপ মডেলটোৱে হয় 2023ৰ হয় 23ৰ দৰ্শকসকল মই প্ৰথমে কৈছিলোঁ যে 20, 21, 22, 23 মডেলৰ গাড়ী যদি আপোনালোকৰ লাগে ডিভি প্ৰিমিয়াম কাৰত আহিব এইখন আপোনাৰ 2023 মডেল হয় 3 মাহ বা 4 মাহ হৈছে ৰানিং মাত্ৰ 2300 কিলোমিটাৰ হৈছে মাত্ৰ 3-4 মাহৰ পুৰণা গাড়ী চাওক আপোনালোকে হয় ইয়াত আপোনাৰ 360 ডি কেমেৰা আছে এলটিডি চাওক হয় কিমান ধুনীয়া এক্সট্ৰাকে লগোৱা নাই কোম্পানী ফিটেড হয় 4 পাৱাৰ উইণ্ড এচি তাৰ মিউজিক চিষ্টেম চব ৰানিং আছে না কমপ্লিট ৰানিং আছে গাড়ী একদম শ্ব'ৰুম গছাও মাত্ৰ 3-4 মাহৰ গাড়ী লগতে 3-4 মাহতো এক্সিডেণ্ট হোৱা নাই একোৱে হোৱা নাই আপোনাৰ গাড়ী বাম্পাৰটো বাম্পাৰ অৰিজিনেল পেইণ্টত আছে একদম 100% ডিলাৰ ৰেকৰ্ড আছে একদম ডিলাৰ ৰেকৰ্ড হয় আপোনালোকে ডিলাৰ ৰেকৰ্ড চেক কৰাব পাৰে হয় কিমান চলিছে 2300 কিলোমিটাৰ চলিছে 2300 আচ্ছা প্ৰাইচ কিমান হ'ব প্ৰাইচটো আপোনাৰ ডিলাৰ আপোনাৰ ভিডিঅ' কৰি মই একদম ফাইনেল দামটো কৈ দিওঁ তো ফাইনেল ৰেটটো আপোনাৰ ডিয়াৰ দামটো 890 দি দিব পাৰিম নতুন কিমান পৰে এইটো আপোনাৰ 11.5 লাখ মান আহে আচ্ছা ঠিক আছে নেক্সট আমি এখন দেখুৱাম এখন আপোনাৰ বেলিনো এইটো আপোনাৰ জেটা মডেল হয় এইখন আপোনাৰ 2019ৰ আচ্ছা ৰানিং আপোনাৰ 44,000 মান হৈছে পুৰা অৰিজিনেল পেইণ্ট আছে পুৰা অৰিজিনেল পেইণ্ট চাওক একদম কমপ্লিট চাব পাৰে গাড়ী একদম A1 কণ্ডিশ্যনত আছে একো ইছ্যুটো নাই একো ইছ্যু নাই আচ্ছা এচি হিটাৰ চব ৰানিঙত আছে পাৱাৰ উইণ্ড' কমপ্লিট কমপ্লিট না হয় হয় যিখিনি স্ক্ৰেচ আছে আপোনাৰ ভিডিঅ'ত চাগে ধৰাই পৰিছে দুই এটা আছে বাকী গাড়ী কমপ্লিট অৰিজিনেল পেইণ্ট মানে মেজৰ বেমাৰ নাই একো নাই 1%ও নাই প্ৰাইচ কিমান লগাইছে এইটো প্ৰাইচ আহি যাব আপোনাৰ একদম ফিক্সডে কৰিছোঁ 5.5 লাখ টকা আচ্ছা হয় ঠিক আছে আপোনালোকে থাৰ দেখি আছে কিন্তু থাৰ নেদেখাওঁ বাবুবা এতিয়া নেবেচে বোলে এদিন পিছত বেচিব যদি দৰকাৰ হয় আচ্ছা ঠিক আছে নে হয় আপুনি এতিয়া ৰেড কালাৰ চুইফ্টখনলৈ যাওঁ এখন আপোনাৰ BS6 মডেল হ'ল 2020ৰ লাষ্টৰ ডিচেম্বৰ গাড়ী 3-4 দিন কম আৰু ধৰক 21 ক'ব পাৰি অৰিজিনেল পেইণ্ট আছে একদম 100% অৰিজিনেল পেইণ্ট আছে ডেন্টিং পেইণ্টিং টাচ আপ অকণো নাই নাই চাওক একদম পুৰা নিট এণ্ড ক্লিন হয় গাড়ী একদম ধুনীয়া কণ্ডিচনত আছে আফটাৰ মাৰ্কেট LCD লগোৱা আছে আফটাৰ মাৰ্কেট LCD লগোৱা আছে 4 পাৱাৰ উইণ্ড এচি হিটাৰ মিউজিক চিষ্টেম চব ৰানিং ন হয় চব ৰানিং চব ৰানিঙত আছে আচ্ছা ঠিক আছে প্ৰাইচ কিমান লগাইছে এখন গাড়ী আপোনাৰ প্ৰাইচ আহিব একদম ফিক্স প্ৰাইচটো আহিব 6 লাখ টকা 6 লাখ টকা হয় হয় ঠিক আছে নেক্সট এখন দেখুৱাম হয় এখন আপোনাৰ চুইফ্ট ডিজায়াৰ হয় 2016 মডেল হয় গাড়ীখন এপ্ৰক্স 50,000 মান ৰানিং হৈছে প্লাছ হৈছে আৰু গাড়ীখনৰ আপোনাৰ আস্কিংটো আছে আস্কিং নহয় ফাইনেল ৰেটটো কৈ দিছোঁ ইঞ্জিন চিল হয় ইঞ্জিন চিল আছে বাকী পাৱাৰ উইণ্ড' হওক এচি হিটাৰ কমপ্লিট ৰানিঙত আছে আচ্ছা আৰু এখন গাড়ী আপোনাৰ ফাইনেল আহিব 4.5 লাখ টকা
বেলিনৰ তিনিটা আছে, এখন আপোনাৰ ছেকেণ্ড টপ মডেল, বেলিনৰ ১৯ৰে হয়, এখন পুছ বটন আছে, এলয় চেলে গোটেইবোৰ আছে, এখন আপোনাৰ দাম আহিব মাত্ৰ ৫৯০, পুৰা অৰিজিনেল পেন, অৰিজিনেল পেন নহয়, অলপ বাম্পাৰ টাচ আছে, বাম্পাৰ কিছু অলপ টাচ আছে, অলপ কাষ্টমাৰজনে এক্সট্ৰা কিবা বাম্পাৰ তলত অলপ এক্সেচৰিজ লগাইছে, অলপ পেইণ্টো কৰাইছে, ষ্টাইলিছ হয়, অলপ গ্ৰে কালাৰ অলপ পেইণ্টো কৰা আছে, আচ্ছা আচ্ছা, অলপ ষ্টাইলিছ বনাই লৈছে আৰু। আৰু নেগোচিয়েবল হ'ব? ৫৯০ পৰা কিবা অলপহে হ'ব, কিন্তু আপোনাৰ তাত যিখিনি দাম ক'লো একদম কমপ্লিট মানে ফাইনেল প্ৰাইচটোৱে কৈ দিছোঁ। আচ্ছা ঠিক আছে, নেক্সট এইখন দেখুৱাম, এখন আপোনাৰ গ্ৰেনাডেন নিয়স ২০২১ লাষ্টৰ, ঠিক আছে, গাড়ী চলিছে মাত্ৰ ২৭,০০০ কিলোমিটাৰ, আৰু গাড়ীখন আপোনাৰ বাকীটো চব একদম ১০০% অৰিজিনেল পেইণ্টত আছে, গাড়ী কাম নাই, ১% কাম নাই, এইটো স্পৰ্টছ মডেল হয়, আচ্ছা এইটো আপোনাৰ কমপ্লিট A1 কন্ডিশন হৈ আছে গাড়ী, এটা এলসিডি কোম্পানি ফিটেড আছে, হয় হয়, গুটেবো মানে ফোর পাওয়ার এসি হিটার মিউজিক সিস্টেম সব রানিং ন, হয় হয় রানিং ওর আছে, গাড়িখন চাই লক, প্রাইস কেনেকা, এখন আপোনাৰ আহি যাব ৬১৫,০০০, নেগোসিয়েবল হ'ব আৰু, অলপ কিবা অলপ হ'ব, কিবা অলপ ন, কিবা অলপ হ'ব, সিল ইঞ্জিন আছে, হয় ১০০% সিল ইঞ্জিন, আচ্ছা ঠিক আছে, নেক্সট এখন দেখুন, এখন আপোনাৰ গ্ৰেনাডেন স্পৰ্টছ ২০১৯ মডেল হয়, ৰানিং হৈছে ৩০,০০০, কম ডিলাৰ ৰেকৰ্ড আছে, আচ্ছা কমপ্লিট, মই যিখিনি গাড়ী কৈ আছো সব ডিলাৰ ৰেকৰ্ডতে কৈ আছো, আচ্ছা ঠিক আছে, আৰু এইখন গাড়ী আপোনাৰ ২০১৯ স্পৰ্টছ মডেল, বাম্পাৰটো বাম্পাৰ অৰিজিনেল পেইণ্টত আছে, আচ্ছা হা, ৰানিং মাত্ৰ ৩০,০০০, আৰু এইখনো আপোনাৰ একদম দিয়া দামটো হয় আপোনাৰ ৪,৫,০০০ টকা, ৪,৫,০০০, হয় লগতে ফাইনেন্সৰ সুবিধা আছে দৰ্শকসকল, গতিকে আমি খৰখেদা কৰিম, হয় হয় অলপ, আৰু ইয়াৰ ভিতৰ চৰ দেখুৱাই দিওঁ আপোনালোকক কেনেকুৱা ধৰণে আপোনালোকে পাব, নেক্সট এইখন দেখুৱাম, হয় এইখন আপোনাৰ, এখন আপোনাৰ ফৰ্ড ফিগো ২০১৭ৰ, এখন বহুতে কয় যে ফৰ্ডৰ পাৰ্টছ পোৱা নাযায়, সেইটো ভয়তে আচলতে মানুহে ফৰ্ডৰ গাড়ী কিনিব নিবিচাৰে, আমি আমি যোনখন গাড়ীয়ে বিক্ৰী কৰিম, যদি কিবা কাৰণত কাষ্টমাৰে যদি কিবা পাৰ্টছ পোৱা নাযায় কিবা পোৱা নাযায়, আমাৰ ডিলাৰৰ পৰা নিয়া যি যিয়ে গাড়ী নহওক আমি গোটেই পাৰ্টছবিলাক আমাৰ ফালৰ পৰা আমি প্ৰভাইড কৰিব প্ৰভাইড কৰি দিম, আচ্ছা হয় ঠিক আছে, ইয়াৰ কিমান চনৰ, এখন ২০১৭ চনৰ, ৰানিং হৈছে ৪৫,০০০, পুৰা অৰিজিনেল পেইণ্ট, পুৰা অৰিজিনেল পেইণ্টত আছে, চব ফিল ইঞ্জিন আছে না, একদম ১০০%, প্ৰাইচ কেনেকা, এখন আপোনাৰ ৩,০০০ দি দিম, ৩,০০০, হয় ৩,০০০ৰ গাড়ী মই ভিতৰ চৰ দেখুৱাই আছো আপোনালোকক, টপ মডেল কিন্তু টাইটেনিয়াম হয়, আচ্ছা টাইটেনিয়াম টপ মডেল, ইয়া চাওক আপোনালোকে ৩,০০০ৰ গাড়ী ভিতৰ চৰ আপোনালোকক দেখুৱাই আছো, ইয়া চাওক এনেকুৱা পাব, ঠিক আছে, হয় নেক্সট, নেক্সট ফৰ্ডৰ গাড়ী হয়, এখন আপোনাৰ ইকো স্পৰ্ট ২০১৯ৰ হয়, ছেকেণ্ড টপ মডেল, কেমেৰা, এলয়, মিউজিক চিষ্টেম সব আছে, ঠিক আছে, সব ৰানিঙত আছে, ১% ১ টকাও কাম নাই, বাম্পাৰটো বাম্পাৰ অৰিজিনেল পেইণ্ট বুলি নকওঁ, বাম্পাৰ হয়তো অলপ একদম টাচ কৰা আছে, একদম অলপ সৰুমান, বাকী গোটেই গাড়ী অৰিজিনেল পেইণ্টত আছে, ঠিক আছে, এখন গাড়ী আপোনাৰ ফিক্স মই দামটোৱে কৈ দিছোঁ, ৫৯০, হয়, আৰু নেগোচিয়েবল হ'ব, এইটো নহ'ব আৰু, এইটো কোম্পানী ফিটেড এলটিডি না আফটাৰ মার্কেট, এইটো না, এইটো কোম্পানী ফিটেড, কোম্পানী ফিটেড, কোম্পানী ফিটেড, ব্যাক ক্যামেরা সব কোম্পানী ফিটেড, আচ্ছা ঠিক আছে, নেক্সট, নেক্সট আপোনাৰ এখন আছে টিয়াগো, পুরন ২১ৰ লাষ্ট হয়, রানিং ৪০,০০০ মান চলিছে, আৰু এখন টপ মডেল হয় এক্সজেড প্লাস, তথাপিও কাস্টমারজনে আফটার মার্কেট এলয় লগাই লৈছে, আফটার মার্কেট এলয় লগোৱা আছে, আৰু টায়ার চাৰিটা নতুনে হয়, গাড়ীখন আমাৰ গুটে ফিচাৰছে আছে, এইবিলাকটো ফাইভ ষ্টাৰ ৰেটিংস গাড়ী হয়, টাটা, হয় বিল কোৱালিটি বিৰাটে ভাল, আচ্ছা ইয়াও চাওক আপোনালোকে ভিতৰ চৰ দেখুৱাই দিছোঁ, প্ৰাইচ কেনেকৈ লগাই, এখন আপোনাৰ ৫.৫ লাখ টকা আহিব, ৫.৫ লাখ টকাত নিব পাৰিব ন, লগতে ফাইনেন্স কৰাই নিব পাৰিব যদি কেছ টকা নাথাকে আপোনাৰ হাতত, নেক্সট এইখন দেখুৱাম, এখন আপোনাৰ ডিজায়াৰ হয় ২০১৯, এখন আপোনাৰ পাৱাৰ উইণ্ড' এ চি হিটাৰ চববিলাকটো ৰানিঙতে আছে, আচ্ছা গাড়ী কমপ্লিট মানে এ1 কণ্ডিশ্যন, আচ্ছা গাড়ী ১ টকাও কাম নাই, গাড়ীখন আপোনাৰ চাই লওক, ভিডিঅ'টো এঞ্জিন চিল আছে, হয় হয় কি কয়, এঞ্জিন চিল ১০০% চিল আছে, আচ্ছা প্ৰাইচ কেনেকৈ, এখন আহিব ৫,২০,০০০ টকা, আৰু নেগোচিয়েবল হ'ব, কিবা অলপ, কিবা অলপ, ঠিক আছে, নেক্সট এইখন দেখুৱাম,
এখন আপোনার হিউন্ডাই ক্রেটা হয় 2017 মডেল এসএক্স প্লাস ডিজেল ভেরিয়েন্ট টপ মডেল টপ মডেল বাটন এলয় পাওয়ার স্টিং এভরিথিং গুটে ফিচারস আছে আচ্ছা খালি সাউন্ড অফ টু হেনে আচ্ছা এতিয়া 2017 অর লাস্টত সানো বহন আছিল সেটা কিন্তু ইয়া বাকি জি ফিচারস আছে গুটে খিনি আছে ফিচারস আছে হয় ভিতরটো সাইড ফিচারস অর দেখিয়ে দিছো হয় পুশ বাটন আছে কিমান চনের আছিলে কিমান এখন আপোনাৰ 14 চনৰ আছিলে আচ্ছা 390 390 আপোনাৰ ডেলিভারি হৈছে আচ্ছা ঠিক আছে নেক্সট এখন দেখুন এখন আপোনাৰ গ্ৰেন আইটেন আস্থা অপশনাল 2017 হয় রানিং হৈছে মাত্র 27000 ঠিক আছে রানিং একদম কম হ্যাঁ টপ মডেল এলয় চলে থকা পুশ বাটন আপোনাৰ গ্ৰেন আইটেন টপ মডেলটো পোৱাই নাযায় খুব কম মার্কেটত ম্যাক্সিমাম ধৰি লওক স্পোর্টস মডেলটো বেছি থাকে আৰু আস্থা মডেলটো খুব কমে থাকে আপুনি আমাৰ ডিবিপিএম গাছত আহিলে আপোনাৰ এই টপ মডেল আস্থা আপোনাৰ গ্ৰেন আইটেন পাই যাব কিমান প্ৰাইচ কিমান এখন আপোনাৰ 470000 টকা দি দিম 470000 হয় ঠিক আছে নেক্সট এখন দেখুন এইটো আপোনাৰ হিউন্ডাই অৰা এখন বৰ্তমানটো ছেকেণ্ড হেণ্ড মাৰ্কেটত নাই বুলিয়ে ক'ব পাৰি আহিলে খুব কম আছে যোনে আৰা লয় সি বিকিব নিবিচাৰে হয় হয় আৰু খুব কম আছে যদিও আছে কম আছে আৰু এখন গাড়ী আপোনাৰ 2021 লাষ্টৰ আৰু এখন আমাৰ ৰানিং হৈছে 27000 ৰানিং হৈছে মাত্ৰ আচ্ছা হয় গাড়ী একদম A1 কণ্ডিশ্যন আছে একটাও গাড়ী কাম নাই আৰু গাড়ী বাম্পাৰ অৰিজিনেল পেইণ্ট আছে ফোৰ পাৰণ্ড এছি এটাৰ মিউজিক সিস্টেম সব ৰানিং আছে ন হয় কমপ্লিট ৰানিং আছে আচ্ছা প্ৰাইচ কেনেকৈ লগাইছে এখন আপোনাৰ 640 আৰু নেগোচিয়েবল হ'ব কিবা অলপ আচ্ছা আওৰা নতুন কিমান পাই এখন আপোনাৰ 8.5 লাখ মান টকা আহে আচ্ছা ঠিক আছে আপোনাৰ ৰানিং একেবাৰে কম গাড়ী একদম ফ্ৰেছ আৰু নতুন গাড়ী আছে ঠিক আছে এতিয়া এখন দেখো এখন আপোনাৰ হিউন্ডাই ভেনিউ এসএক্স অপশনাল উইথ সানরুফ সানরুফ আছে এখন গাড়ী আপোনাৰ ৰানিং হৈছে 60000 মান ৰানিং হৈছে কিন্তু আপোনাৰ কোম্পানী ওয়ারেন্টি আছে আচ্ছা ঠিক আছে এয়া সানরুফ কিবা অলপ কৰি দিম কিন্তু আপোনাৰ এই মডেলটো 2021 এইটো ৰেঞ্জৰ যোনটো ৰেঞ্জ আমি দি আছো প্ৰিমিয়াম কাৰ্ছৰ পৰা হয়তো খুব কমেই দিব পাৰিব এইটো ৰেঞ্জত ঠিক আছে নতুন কিমান এখন আপোনাৰ মিনিমাম 13.5 লাখ 13.8 লাখ মান টকা আহে 13.8 লাখ ডেৰ দুই বছৰ পুৰণা গাড়ী বহুত কমত দি আছো আচ্ছা হয় ঠিক আছে নেক্সট আমি এইখন দেখো হয় এখন হিউন্ডাই ভাৰ্না হয় 2014 মডেল হয় গাড়ীখন পেট্ৰল ভেৰিয়েণ্ট আৰু আপোনাৰ এলয় চেলয় সব লগাই আছে এইটো আপোনাৰ আফটাৰ মাৰ্কেট বুলিয়ে ক'ব লাগিব কাৰণ এইটো কোম্পানী ফিটেড হয় কোম্পানী ফিটেড মানে কিন্তু ধৰি লওক এখন গাড়ীত এলয় নাহে কাষ্টমাৰজনে এলয়টো তেওঁলোকে লগাই লৈছে আফটাৰ মাৰ্কেট এলয় লগাই আছে এইটো আপোনাৰ কোম্পানী ফিটেডে এলয় লগাই লৈছে হয় এখন গাড়ী আপোনাৰ ৰানিং হৈছে মাত্ৰ 43000 উইথ ডিলাৰ ৰেকৰ্ড প্ৰাইচ কেনেকৈ লগাইছে এখন আপোনাৰ 4.5 লাখ টকা আৰু নেগোচিয়েবল হ'ব অলপ হ'ব আচ্ছা ঠিক আছে এখন দেখুন হয় এখন আপোনাৰ হিউন্ডাই এক্সেন্ট এখন 2014 হয় 14 বা 15 হ'ব পাহৰিছোঁ এইটো এখন আপোনাৰ গাড়ী একদম চাওক বাম্পাৰ বাম্পাৰ অৰিজিনেল পেইণ্ট 1% পেইণ্টৰ কামেই নাই আচ্ছা ঠিক আছে আৰু এখন গাড়ী আপোনাৰ মই ফাইনেল দামটো কৈছোঁ 360 আগত দি দিম আচ্ছা ঠিক আছে আমি i20 দেখুৱাম i20 ভিতৰৰ আগতে দেখুৱাই দি আছোঁ হয় এয়া i20 ভিতৰৰ আপোনালোকক দেখুৱাইছোঁ এয়া চাওক আপোনালোকে i20 কিমান চনৰ এখন i20 2019 লাষ্টৰ হয় 19 লাষ্টৰ আস্থা মডেল হয় আপোনাৰ গোটেই মিউজিক চিষ্টেমৰ পৰা ধৰি এচি হিটাৰ পাৱাৰ ষ্টিং সব ৰানিঙত আছে কমপ্লিট গাড়ী আপোনাৰ আৰু এইখন গাড়ী এটা প্লাছ পইণ্ট এখন গাড়ী আপোনাৰ ডিলাৰৰ পৰা 1 ইয়াৰ ৱাৰেণ্টি আছে আচ্ছা আচ্ছা সেইখিনি আমাৰ ৰেকৰ্ড আমি দি দিম কাষ্টমাৰক যোনজন কাষ্টমাৰে গাড়ীখন ল'ব 1 ইয়াৰ কমপ্লিট ৱাৰেণ্টি পাই যাব চাৰ্ভিচিঙো পাই যাব আচ্ছা আচ্ছা এমাজত প্ৰাইচ কেনেকুৱা এখন আপোনাৰ আহি যাব 6,10,000 আৰু নেগোচিয়েবলটো হ'ব অলপ হৈ যাব অলপ হ'ব ন ঠিক আছে এতিয়া আৰু গাড়ী আছে
আমি ইফালে যামগৈ ইয়াতে XUV500 আছে XUV500 ভিতৰ চাওঁ দেখুৱাই আছো এয়া চাওক আপোনালোকে XUV500 আৰু XUV500ৰ এটা প্লাস পইণ্ট আছে চিটে চিটে এয়াৰ বেগ আছে হয় চিটে চিটে এয়াৰ বেগ আছে W8 হয় XUV500 এখন আপোনাৰ দেখিছেন একদম ধুনীয়া কনডিশন গাড়ীখন যোনে মানে ধৰি লওক যোনজন কাষ্টমাৰে ৰাখিছিল বহুত ধুনীয়াকৈ ৰাখিছিল আচ্ছা হয় আৰু গাড়ীখন আপোনাৰ 2013 লাষ্টৰ গাড়ী হয় মানে এক্সিডেণ্টেল ৰেকৰ্ড নাই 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 এক্সিডেণ্টেল ৰেকৰ্ড নাই আৰু ৰানিং হৈছে আপোনাৰ 70,000 প্লাছ হৈছে ৰানিং প্ৰাইচ কেনেকুৱা প্ৰাইচ এখন আপোনাৰ একদম ফিক্সটো 5.5 লাখ টকা 5.5 লাখ টকা না ইমান ডাঙৰ 7-seater গাড়ী আপোনালোকে 5.5 লাখ টকাত পাই আছে গতিকে বাবুদা আৰু এটা কথা ক'ব পাৰ্কিঙত যোৱাটো ভিডিঅ'ত মই দেখুৱাইছোঁ পাৰ্কিং কিন্তু ইয়াতে যিহেতু এতিয়া বোকা আছে দেখাব নোৱাৰোঁ কি কি গাড়ী আছে বাইকত বহুত গাড়ী আছে ইয়নৰ পৰা ধৰি কম বাজেটৰ গাড়ী বহুত আছে ইয়ন আছে i10 আছে i20 আছে আপোনাৰ ভেন আছে বহুতে ভেনো বিচাৰে ভেন আছে প্লাছ আপোনাৰ সৰু বহুত কিছু গাড়ী আছে মই অলপ পাহৰিছোঁ গাড়ী বহুত কিছুমান আছে মানে কম বাজেটৰ গাড়ীখিনি মই কৈ দিছোঁ মানে ষ্টক ইমানে ৰাখে আপুনি নিজে পাহৰি যায় হয় হয় মানে ষ্টক আছে যথেষ্ট আছে আপোনাৰ বলেৰ স্কৰ্পিঅ' সেইবিলাকো পাই যাব আচ্ছা বৰ্তমান মানে আপোনাক এই বৰষুণৰ কাৰণে দেখাব পাৰ হয় ইতিমধ্যে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাইছে এই পৰ্যন্ত চাই পেলাই আপুনি নিশ্চিত হৈছে আপোনাৰ বাজেট যে আপোনাৰ যি বাজেট আপুনি ভাবি থৈছিলে এই বাজেটত নিব পাৰিব নে নাই নগৰ ডিবি প্ৰিমিয়াম কাৰৰ পৰা আপোনাৰ পচন্দৰ গাড়ী নিব পাৰিব নে নাই গতিকে যদি নিব পাৰিম বুলি ভাবিছে ডিছপ্লেত দিয়া নাম্বাৰৰ সৈতে যোগাযোগ কৰি আপোনালোকে ডিবি প্ৰিমিয়াম কাৰৰ স্বত্বাধিকাৰীৰ সৈতে কথা পাতি আপোনালোকে অতি সহজে গাড়ী ক্ৰয় কৰি উপকৃত হ'ব পাৰে মোৰ এই চেনেল যদি আপুনি ইউটিউবত চাই তেনেহ'লে ছাবস্ক্রাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মই কৰা এনেধৰণৰ উপস্থাপন সকলোতকৈ আগত আপুনি ন'টিফিকেশ্যনৰ জৰিয়তে লাভ কৰে আৰু যদি ফেচবুকত চাই তেনেহ'লে ফ'ল' কৰাৰ লগতে এটি শ্বেয়াৰৰ জৰিয়তে এই ভিডিঅ' সেইসকল ব্যক্তিক অৱগত কৰাবলৈ নাপাহৰিব যিসকলে এনেধৰণৰ বাজেটৰ গাড়ী বিচাৰি আছিলে আপোনাৰ এটি শ্বেয়াৰৰ জৰিয়তে তেওঁলোকে বিচাৰি পাব আৰু লৈ পেলাই উপকৃত হ'ব আহি থকা দিনত ডিবি প্ৰিমিয়াম কাৰৰ আজিৰ দৰে আকৌ নতুন ষ্টকৰ সৈতে আহিম চাই থাকিব খবৰ ইত্যাদি